জুয়ে পোড়া তিরাকির নির্বাচনীর বছর মোর ভাইটি নোহোৱা হল নেপালো খবর তই জাননে খবর তই জাননে খবর জুয়ে পোড়া তিরাকির নির্বাচনীর বছর ভাইটি নোহোৱা হল নেপালো খবর তই জাননে খবর তই জাননে খবর জিলাৰ 10 গাঁৱত তোৰ সমকক্ষ নাই তোক হেৰুৱাই আমাৰ গঞাই ক্ৰোধতে বিনাই মৰি খালি হল পাঠ্য পুথি থোৱা ঘৰ আহো বুলি নাহিল দেখো জাননে খবৰ আৰু জান যদি কোনোবাই তাক দিবিনে খবৰ তাক দিবিনে খবর তাক দিবিনে খবর জানো তাৰ পণ আছিল দেশখন গঢ়িব অহা দিনৰ সুন্দৰ জীৱন অসমবাসীক দিব চিঞৰে সি নিজৰ মাটিত হব কিয় পৰ মোৰ ভাইটি নোহোৱা হল জাননে খবৰ তাৰ জাননে খবৰ তাৰ জাননে খবৰ এদিন দেখোন চৌপাশে দৈত্য দানৱ আহি লুইত পাৰত উলিয়ালে বহুতো গল ভাহি লগত আছিল ৰংকি পেগু গগৈ বসুমাতাৰী ৰহিম কুৰ্মী জোচেফ আছিল ছেত্ৰী তেওৱাৰী হৰবংশ আছিল শিষ্য গুৰু তেগ বাহাদুৰৰ সবাকে দানৱে নিলে জাননে খবৰ তই জাননে খবৰ তই জাননে খবৰ তই জাননে খবৰ আয়ে দেখোন ভাতৰ পাতৰ কাষলে নেযায় ছাত্ৰহঁতে দিনে নিশাই পাছত জুমি চাই ভনীয়ে নিতে ভাইটিৰ ঘৰত বন্তি জ্বলাই বুঢ়া পিতাই ষ্টেচনত ৰেলগাড়ীবোৰ চাই বুঢ়া পিতাই ষ্টেচনত ৰেলগাড়ীবোৰ চাই অচিন যাত্ৰী থাকাই থাকে ভাইটিটোহে নাই দেশখনে বিচৰা মোৰ ভাইটিটোহে নাই ঠিকনা তাৰ নোহোৱা হল খুদা হল ঘৰ মোৰ ভাইটি নোহোৱা হল জাননে খবৰ তাৰ জাননে খবৰ তাৰ জাননে খবৰ সংবিধানৰ বাধ্যবাধকতাৰ পৰিৱেশত হেজাৰজনৰ ৰক্ত নদী বলে
অসমত তিৰাশীৰ হত্যা যেন পুনৰে নহয় যদি হয় ভাৰততো হ'ব যে প্ৰলয় বিভেদকামীক দিব চিতা আৰু যে কবৰ অ' ভাইটিক দেখো যদি দিবিনে খবৰ তাক দিবিনে খবৰ তাক দিবিনে খবৰ অ' জুয়ে পুৰা তিৰাশীৰ নিৰ্বাচনীৰ বছৰ ভাইটি নোহোৱা হ'ল জাননে খবৰ তাৰ জাননে খবৰ তাৰ জাননে খবৰ তাৰ